বুথে বুথে আমি গৈছোঁ আৰু প্ৰত্যেকটো বুথতে ৰাইজৰ ব্যাপক সঁহাৰি পাইছোঁ আৰু অতি বিজয় সুনিশ্চিত আমাৰ। খুব ভাল ভোটৰ ব্যৱধানত আমি বিহালী উপ নিৰ্বাচনত জয়লাভ কৰিম। বিৰোধীয়ে কিন্তু এতিয়ালৈকে প্ৰাৰ্থী থিয়ং কৰিব পৰা নাই, কোনে খেলিব? বিৰোধীয়ে ইমান গুৰুত্ব দিয়া নাই, বিৰোধীয়ে খেলিব, কোনোবাইটো খেলিব, চি পি এমে খেলে, কংগ্ৰেছে খেলে, সেইটো আমাৰ বিচাৰ্যৰ বিষয় নহয়। আমি আমি যিহেতু প্ৰতিদ্বন্দ্বিতা কৰিম, আমি জিকিব লাগিব, তাৰ কাৰণে আমি কাম কৰিছোঁ বা আমি কামত অৱতীৰ্ণ হৈছোঁ। আমি ভালদৰে কাম কৰিছোঁ, ৰাইজৰ সঁহাৰি পাইছোঁ, আকৌ কৈছোঁ বিজয় আমাৰ সুনিশ্চিত। বিৰোধীয়ে একাংশ ক'ব বিচাৰে চি পি এম এল এ পোৱাটো বিজেপিয়ে বিচাৰিছে যে আমি একেবাৰে আমাৰ মতলব নাই। নিৰ্বাচন নিৰ্বাচন, যোনে পায় তাৰ লগত খেলিবই লাগিব। আমি ভাবি আছোঁ যে ব্যৱধান বাঢ়ক, যোৱা বিধানসভাতকৈ ব্যৱধান বাঢ়িব লাগে, যোৱা লোকসভাতকৈ ব্যৱধান বাঢ়িব লাগে, তাৰ কাৰণেহে আমি কাম কৰি আছোঁ। ৰকিবুল হুছেইনে আপোনাক আকৌ পুনৰ আক্ৰমণ কৰা দেখিবলৈ পোৱা গৈছে যে খাই পাছত ৰকিবুল হুছেইন ডাঙৰীয়াই কথাবিলাক ডেইলি বদলাইছে। প্ৰথম দিনা ক'লে তেখেতে বোলে মোক গাড়ী দিছিল, কালি ক'লে গাড়ী মোক দিয়া নাছিল, প্ৰথম দিনা ক'লে তৰুণ গগৈ ডাঙৰীয়াক কৈ তেখেতে মোৰ টিকট দিছিল, কালি ক'লে ৰাহুল গান্ধী ডাঙৰীয়াক কৈহে টিকট দিছিল। ৰকিবুল হুছেইন ডাঙৰীয়া হয়তো পাহৰি গৈছে যে 2011 চনত ৰাহুল গান্ধী ডাঙৰীয়াই ৰকিবুল হুছেইন ডাঙৰীয়াক চিনিয়ে নাপাইছিল। মোক টিকট তেওঁ ৰাহুল গান্ধী ডাঙৰীয়াক কৈ দিয়াটো অবান্তৰ কথা। ৰাহুল গান্ধী ডাঙৰীয়াই ৰকিবুল হুছেইন ডাঙৰীয়াক সেইখিনি সময়ত চিনিয়ে নাপাইছিল, গতিকে তেওঁ কথাবিলাক সলনি কৰি আছে। মই ভাবোঁ তেখেতৰ ষ্ট্ৰেছ বেছি হৈছে, ষ্ট্ৰেছ বেছি হ'ব নালাগে, তেখেতেও কাম কৰক, আমিও কাম কৰি আছোঁ। যোনে ৰাইজে যাৰ কাম ভাল পায় তেখেতক আগুৱাই দিব, গতিকে ইমান ষ্ট্ৰেছ কিয় ল'ব লাগে? ষ্ট্ৰেছ নল'লে ৰকিবুল হুছেইন ডাঙৰীয়াই প্ৰত্যেক দিনাই কথা বদলাই নেকি? এদিন ক'লে মোক গাড়ী দিছে, দ্বিতীয় দিন ক'লে গাড়ী দিয়া নাই, এদিন ক'লে মোক তেখেতে তৰুণ গগৈ কৈ কৈ তৰুণ গগৈ ডাঙৰীয়াক কৈ টিকট দিছে, এদিন ক'লে তেখেতে ৰাহুল গান্ধী ডাঙৰীয়াক কৈ টিকট দিছে, কথা কিয় বদলিছে? মই ভাবিছোঁ তেখেতৰ অলপ ষ্ট্ৰেছ বেছি হৈছে। ষ্ট্ৰেছ লেভেল বাঢ়িলে শৰীৰৰ অসুবিধা হয়, স্বাস্থ্যৰ ক্ষতি হয়, গতিকে স্বাস্থ্যৰ ক্ষতি নকৰাকৈ সকলো চলিব। ধুবুৰী মথাউৰি বনোৱাৰ ক্ষেত্ৰতো কিছু সহায় কৰিছে? ডেফিনেটলি ডেফিনেটলি, তেখেতে যিটো কৈছে তেখেতে মোক সহায় কৰিছে, কেতিয়াবা ময়ো কৰিছোঁ মন্ত্ৰী হিচাপে। যদি কেতিয়াবা তেখেতে মোক এদিন সহায় কৰিছে, মই কৰিছোঁ। এই যেতিয়া বানপানী আছিলে, বানপানী চলি থকাৰ সময়ত একমাহত চাগে তেখেতে মোক 10 দিন ফোন কৰিছে, যিমান পাৰ্কো পাইন লাগে, যিমান ফ্লাড ড্ৰিল লাগে, যিমান জিঅ' বেগ লাগে, সকলোখিনি দিছোঁ। মন্ত্ৰী হিচাপে মই শপত তেখেতক সহায় কৰিছোঁ, গতিকে মই সহায় তেওঁ সহায় কৰিলে মই হাই পাতফলা, আৰু তেওঁ সহায় মই যদি তেওঁক সহায় কৰোঁ তেওঁক হাই পাতফলা নহয় নেকি? ৰাইজে এই কথা বিচাৰ কৰিব।